দলগাঁও ডিস্ট্রিক্ট দলগাঁও দিয়ে আমি আহিছিলোঁ এলাকাটোতে বহুত জাল আছিলে, সেই জালবোৰ মানে সব আঁতৰাই দিলোঁ। জালবোৰৰ কাৰণে বহুত চৰাই চিৰিকটি মৃত্যু হয়, সেইটো কাৰণে আমি নিজে আহি বহুত জাল কাটি দিছোঁ, বহুত জাল জুই জ্বলাই দিলোঁ। এতিয়া আৰু অলপ আছে, সেইখিনিও আমি কৰিম, গোটেই মুক্ত কৰি দিম যিমান জাল আছে। আৰু কৃষকসকলক কি আহ্বান জনাব এই জালবিলাক তেওঁলোকে? কৃষকসকলক আমি এইটোৱে আহ্বান জনাওঁ যে আপোনালোকে জাল দিব নালাগে, জাল নিদিও বহুত ধৰণৰ পৰা আপুনি পক্ষীবোৰ গুচাব পাৰে, বহুত বহুত ছিষ্টেম আছে, সেইবোৰ কৰক। কাৰণ পক্ষীবোৰ মৰিলে সেই জালবোৰৰ কাৰণে মৰে, গতিকে আপোনালোকে চাউণ্ড ছিষ্টেম আছে, বহুত ধৰণৰ নতুন নতুন মানে প্ৰচেছ আছে, সেইবোৰে আপোনালোকে চৰাইবোৰ আঁতৰাব পাৰে। যদি যদি জাল আৰু দেখা পায় বগৰী খেতিত, তেতিয়া আপোনালোকে কেনেকুৱা ধৰণৰ পন্থা ল'ম বুলি ভাবিছে? আমি এতিয়া ভাবিছোঁ এই প্ৰথম ষ্টেপ সিয় গোটেই যিমান ৰাইজ আছে গোটেই ৰাইজকে আমি বুজাই দিছোঁ, আৰু আমি যিমান দেখিম সিমান গোটেইবোৰ কাটি কুটি জুই লগাই দিম, আৰু তেখেতসকলে যদি এইখিনি নকৰে তেতিয়াহ'লে আইনগত ব্যৱস্থা আমি ল'ম। আপোনালোকে দেখা পাইছে নেকি লাগি আছে জালত? এতিয়া আমি আহোঁতে দুই তিনিটা দেখিছোঁ চৰাই চিৰিকটি লাগি আছে, দুই এটা ফাঁচিছেও আমি নিজে মুকলাই উৰাই দিছোঁ, আৰু এতিয়া যিমানখিনি কাটিলোঁ আৰু দুই এখন আছে সেইখিনিও আমি কাটি পেলাই মুক্ত কৰি দিম। কৃষকে যিমানখিনি কৃষকক বুজাইছোঁ লগ পাইছোঁ, তেখেতসকলে কৈছে হ'ব ছাৰ আমি এইবোৰ আৰু নকৰোঁ, জাল নিদিওঁ, অন্য প্ৰচেছেৰে আমি চৰাই চিৰিকটিবোৰ খেদিম। আজিকালি বহুত ব্লুটুথ ছিষ্টেম হৈছে, কিছুমান টিং বজাব পাৰি, এনেকুৱা বিভিন্ন ধৰণৰ বস্তু ওলাইছে, সেইখিনিৰ দ্বাৰাই সিহঁতে কৰিব বুলি কৈছে, আমাক প্ৰতিশ্ৰুতি দিছে আৰু।